দেখা গৈছে লাওখোৱা অভয়াৰণ্যৰ পৰা এটি ভাগ ভাগে এই লালুং গাঁৱৰ এজন দুখীয়া মানুহ তাৰ এটি পোহনীয়া ঘোঁৰা ইতিমধ্যে বধ কৰিছে। বধ কৰি লালুং গাঁৱৰ যিটো ট্ৰাইবেল বেল্ট মৰাপাট খেতিতে আজি তিনি চাৰিদিন ধৰি আহাৰ গ্ৰহণ কৰি আছে। তে কি ক'ব আৰু, যিহেতু ৰাইজ আতংকিত হৈ আছে। আৰু লাওখোৱা অভয়াৰণ্য এতিয়া বৰ্তমান সদ্যহতে কিমান বাঘ আছে? বাঘ বহুত আছে, এইটো হয়তো আমি কাউণ্টিঙত কিমানখিনি আহিছে নিশ্চিতভাৱে আমি ক'ব নোৱাৰিম, কিন্তু বহুত যে আছে সেইটো সঁচা। এনে ঘোঁৰাটো যে মাৰিছে, ক'ত মাৰিছিলে ঘোঁৰাটো? ঘোঁৰাটো মাতাউৰীৰ তলত মাৰিছে, চেঞ্চুৰীৰ ভিতৰত মাৰিছে, কিন্তু মাৰি এই ওচৰত জংঘল নথকাৰ কাৰণে বাঘটোৱে চিকাৰটো ধৰি ঘোঁৰাটো ধৰি লৈ ওচৰত মৰাপাট খেতি আছে মাতাউৰীৰ বাহিৰত, তাতে মৰাপাট এইটো এইটো বেল্টৰ মাটি ন, এইটো বেল্টৰ মাটি চুচৰাই নিছে, চুচৰাই নিছে তিনিদিন আগত নিছে, দুদিন আগত নিছে। এনে বাঘ কেইটা আছে? এটাই এনে বাঘ এতিয়া বৰ্তমান আমি ইয়াত যিখিনি দেখা পাইছোঁ এটা বাঘে ইয়াত থাকিব লাগে। আচ্ছা, দেখা গৈছে বাঘটো মানে যিটো আহাৰ কৰিব কাৰণে বধ কৰিছিলে ঘোঁৰাটো, ঘোঁৰাটো জাগা চেঞ্জ কৰি আছে, ঘোঁৰাটো টানি টানি বেলেগ বেলেগ মৰাৰ পাত খেতিত লৈ গৈ আছে, বাঘটো ইয়াতেই আছে নেকি? আমাৰ সন্দেহ ইয়াতো থাকিব পাৰে। কি আহ্বান জনাব ৰাইজক? যাৰ কাৰণে আমি দিনে ৰাতিয়ে ইয়াত নিয়মিতভাৱে তহলদাৰী কৰি আছোঁ, আৰু ইয়াৰ ওচৰৰ গাঁৱৰ মানুহ যিখিনি আছে তেওঁলোকক আমি সাৱধানবাণী শুনাই দিছোঁ যে আপোনালোকে মাতাউৰীলৈ ওলাই আহিব নালাগে, আৰু যিমান পাৰে নিজৰ নিজৰ এলেকাত থাকক, মৰাপাট খেতিৰ ওচৰে পাজৰে আহিব নালাগে, কাৰণ আমাৰ সন্দেহ হৈছে যে যি ইয়াত ওচৰে পাজৰে হয়তো থাকিব পাৰে। গতিকে ৰাইজক আমি আহ্বান জনাইছোঁ যাতে ৰাইজ ইয়াৰ ওচৰে পাজৰে কেইদিনমান নাহে। আমাৰ বন বিভাগৰ তৰফৰ পৰা আমাৰ তহলদাৰী নিয়মিতভাৱে আমি ইয়াত চলাই আছোঁ। বাঘটো ডাঙৰ বাঘ হ'ব, ডাঙৰ বাঘ হয়, ঢেকীয়াপতি বাঘ নেকি? দেখিছোঁ যিখিনি, সেইটো বাঘটো ঢেকীয়াপতীয়া হয় আৰু বাঘটো ডাঙৰ হয়। যোৱাকালি আনিছে ন বাঘ, কেইটা থাকিব পাৰে? বাঘ এটাই। কি বাঘ? সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্টস, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।